তেওঁ কৈছে কি মই এতিয়া লগে লগে আপোনাৰ ফোনটো ৰাখি কিনে লগে লগে মই অৰুণ বৰিয়াক এতিয়া ফোন কৰি আছোঁ আৰু মই গোটেই কথাটো মই সুধিম তাক কি আছে আৰু দৰকাৰ হ'লে মই আপোনাৰ ঘৰত আহিম আহি কিনে মই নিজে আপোনাৰ লগত কথা পাতিম তেওঁ ফাৰ্ষ্ট মোক কৈছিল কি মই আপুনি অৰুণ বৰিয়াৰ লগত একেলগতে বহিম মই ক'লোঁ মই অৰুণ বৰিয়াৰ লগত নবহোঁ তেওঁ কৈছে ঠিক আছে মই অৰুণ বৰিয়াৰ লগত এতিয়া জাষ্ট কথা পাতি আছোঁ আৰু মই আপোনাক আহি কিনে লগ কৰিম আৰু মই আপোনাক ফোন কৰি কিনে জনাম কি অৰুণ বৰিয়াই মোক কি কৈছে এই কথা পতাটো কিমান দিন হ'ল আপোনাৰ চাৰিমাহ নিচিনা হৈ গ'ল আজি কিন্তু আজিলৈকে চাৰিমাহ ফোনো তেওঁ কৰা নাই আৰু তেওঁ মোক এছুৰেঞ্চ দিছিল কি মই আহিম সেইটো কৰা নাই আজি মোক বেয়া কি লাগিছে মনটো বেয়া হৈ গৈছে আজি মোৰ ল'ৰা যিনেকে ল'ৰা আছিল গোটেই ৰাইজে তেওঁ যোৱাৰ পাছত দুখ পাইছিল তাৰ পাছত এই ল'ৰাক লৈ কিনে যি ৰাজনীতি বা যি ডাৰ্টি পলিটিক্স পইচা খোৱাটো যি ধান্দা লগাই দিছে এজন ল'ৰাটো যি মৰি গ'ল নাই তাৰ নামত এই যি ধান্দা কৰি আছে যিয়ে কৰক মিউনিচিপেলিটিয়ে কৰক বা অৰুণ বগৰীয়াই কৰক কিন্তু মোৰ ল'ৰাৰ কাৰণে যি হৈছে সেইটো মই এটাই দেউতা নিচিনা মই কৈছোঁ মোৰ এটাই ল'ৰা আছিল তাৰ কাৰণে যি এইটো ধান্দা কৰিছে তেওঁৰ আত্মাও শান্তি নাপাব আৰু মইতো মোৰ হৈয়ে গ'ল যি হ'বলগীয়া আছিল আৰু বাইদেউ ৱাৰ্ড কমিশ্যনাৰ যেনেকৈ মোৰ লগত অফিচৰ পৰাই কথা পাতি আছিল ফোনত কেলে তেওঁ মই এটা মাতটো শুনি পালোঁ কি তেওঁ কাৰোবাক কৈ আছে কি না তেওঁ অৰুণ বগৰীয়াৰ লগত নভয় তাৰমানে তেওঁৰ লগত মই অনুমান কৰোঁ কি কোনোবা ওচৰত আছিল কোনোবা মানুহ আৰু এই যিদিনা মোক ইমান ফোনত কথা কৈছে কি মই এতিয়া কম সেইটো কৰিম এই প্ৰজেক্টটো আমাৰ আছে মিউনিচিপেলিটি প্ৰজেক্ট আছে আমি এই কামটো কৰিম আপোনাৰ পইচাটো কিয় লাগিব আজিলৈকে মই এক পইচাও কেৰি কৰা নাই আজি 10 বছৰ মোৰ কেৰিয়াৰ আছে বহুতখিনি কথা মোক ফোনত কৈছে কি হ'ল আজি বাইদেউ কিয় অহা নাই 4 মাহ হৈ গ'ল আহি কিনে মোৰ লগত কথা পাতিব লাগিছিল অৰুণ বগৰীয়াৰ লগত কি কথা পাতিলে তেওঁ মোক কিয় কোৱা নাই আজিলৈকে আৰু একো নাই মোৰ ল'ৰাক ন্যায় লাগে এই বিউটিফিকেশ্যন পাৰ্কটো যি বনাই আছে সেইটো মোৰ ল'ৰাৰ নামত হ'ব লাগে সেইটো মোৰ ডিমাণ্ড সেইটো মোৰ ৰিকুৱেষ্ট ৰাইজৰ না তেওঁ মোক বস্তুটো এনেকৈ ফোন কৰি কিনে ক'লে কি আপোনাৰ যি ৱাল্ডটো ৱাটাৰ পিউৰিফায়াৰ প্ৰজেক্ট আছে তাত 1 লাখ টকা বা 90,000 নিচিনা লাগিব ৱালত আমাৰ যি ৱালটো অলপ ওখ কৰি কিনে হনুমান মন্দিৰৰ যি আগৰখিনি ৱাল আছে তাৰ নিচিনা মিলাই কিনি তাত মানে ধুনীয়াকৈ মানে গ্ৰিল উইল লগাই দিব আৰু যি পিলাৰবিলাক আছে তাত লাইট লগাব ধুনীয়াকৈ তাৰপাছত তেওঁ মানে যি হেৰি আছে এইটো কি ফেঞ্চিং দি কিনে মানে পাৰ্কৰ মানে হেৰি ৰাস্তাৰ পৰা হেৰি কৰি দিব তাত মানুহ বহাৰ কাৰণে 2টা আইৰণৰ মানে ভাল ডাঙৰ চকী ফিক্স কৰি দিব তাত মানুহবিলাকে বহিব পাৰে ভালকৈ তাৰপাছত পিপল গছ আছে এটা তাত পিপল গছতো মানে চাৰিফালে ভালকৈ গ্ৰেনাইট ৱেনাইট লগাই কিনে খুব ধুনীয়াকৈ বনাই দিব তেনেকৈ কৰি কিনে মানে খুব মানে তেওঁ ভালকৈ এটা প্ৰজেক্ট মোক বুজালে আৰু ক'লে 4,50,000 আৰু অলপ 20-30,000 প্লাছ মাইনাছ হ'ব পাৰে তো মই ক'লোঁ ঠিক আছে দি দিম কিন্তু আজিলৈকে কি কৰিলে কি টকাটো কি হ'ল 2 লাখ টকা মই যি দিছিলোঁ কোনে খাই দিলে কিয় খাই দিলে অৰুণ বগৰীয়া নিজৰ ভাতিজাৰ নামত পইচা যি খাই দিছে সেইটো তেওঁ লাজ লগা নাই নেকি আজি ইমান মানুহ ইমান ইমান এই তলত নামি যায় নেকি মানুহ আচ্ছা এই কামটো আপুনি কাৰ বুলি ভাবি পেলাই দিছিলে মিউনিচিপেলিটি কাম বুলি ভাবি দিছিলে না তাৰ ব্যক্তিগত কাম বুলি ভাবি না ব্যক্তিগত কাম হ'লেতো মই নিজে কৰিলোহেঁতেন মই তাক কেও দিলোহেঁতেন তেওঁ মিউনিচিপেলিটিৰ নামটো লৈ কিনেই কৰিছে আৰু বাৰে বাৰে তেওঁ আপুনি ৰেকৰ্ডিংটো শুনিছে বাৰে বাৰে তেওঁ এইটোৱে কথা কৈছে কি এইটো মিউনিচিপেলিটি প্ৰজেক্ট হয় মই বিনীতৰ নামটো তাত সোমাই দিম পানী খোৱা তাত বিনীতৰ নাম থাকিবই আৰু বাকীখিনিও পাৰ্কটো তাত যদি বিনীতৰ নাম থাকিলে মানে গোটেইখিনি পাৰ্কটো বিনীতৰে হৈ গ'ল তেওঁ মেমৰিতে হ'ব তেনেকৈ কিনি বহুতখিনি কথাটো মোক বুজাইছে তেওঁ নিজৰ প্ৰজেক্ট কৰি কিনে তেওঁ কিয় মই দিম তাতেতো মই নিজে কৰিব পাৰোঁ তেওঁ এইটো অলৰেডি প্ৰজেক্টটো ষ্টাৰ্ট হৈ গৈছিল মিউনিচিপেলিটি কৰি আছিল প্ৰজেক্টটো তো এইটোতো মই জানোৱেই মিউনিচিপেলিটি প্ৰজেক্ট আছে আৰু এইটো প্ৰজেক্ট অৰুণ বগৰীয়াই মোক বাৰে বাৰে কৈছে মিউনিচিপেলিটি প্ৰজেক্ট আছে তথাপিতো আপোনাৰ 8-16 নম্বৰ বাইদেউটো কৈছিল আপোনাৰ পৰা এটকাও নল'ব বুলি তো আপুনি আকৌ কিয় পইচা দিবলগীয়া হ'ল মই পইচা দিছোঁ অৰুণ বগৰীয়াক অৰুণ বগৰীয়াই মোক কৈছে কি এইটো আপুনি শুনিছে ৰেকৰ্ডিঙত কি ৱালৰ আমাক 1 লাখ নিচিনা খৰ্চা আহিব আৰু পানী খোৱাটো 1 লাখ টকা বা 90,000 টকা নিচিনা কিবা খৰ্চা আহিব তো তাৰ কাৰণে তেওঁ মানে 2 লাখ টকা হিচাপটো মিলাই কিনে ক'লে মোক এতিয়া আপুনি কি বিচাৰে এতিয়া মই একোৱেই নিবিচাৰোঁ এইটো মোৰ লাগে যি বস্তু মোক কমিটমেণ্ট কৰা আছিল
अरुण बगरिया थ्रू चेयरमैन म्यूनिसिपैलिटी मोक कमिटमेंट करिसे बा अरुण बगरिया कियो की मिला मिली दुजनर मजत आसे तुम लोग की अंडरस्टैंडिंग आसे मु नै जानु ए सब कथा किंतु मोर कथा इमाने आसे मोर लरार लगत अन्याय होबो नै लागे मोर लरा बहुत कष्ट पाइकिनि गइसे दुनियार पुरा आरो मोर नेबिसारु कि तार नामत एनेके पॉलिटिक्स बा फर्जरी बा चीटिंग होबो नै लागे तार कारणे जदि होय मोय क्या कर लम जो मोर लरार अन्याय जो है मोर लरा एटाय मोर आज आम दुखिया मानु बयस सिनियर सिटीजन दुजन हजबेंड वाइफ अकले थको घर मोर लरा जो पास लाइफ तो हेल हो गल राति शुब नो